হয় নেকি? হে মই আকৌ কোনোবা ঢেকুৰা কুকুল সোমাই আহা বুলি ভাবি লওঁ। বাই বৰা হাউ আজি ভাল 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 অ ঈশ্বৰে কৰাত সকলো কুশলে মংগলে আছে। মই আৰু এজনী মানুহ আনিম, নহলে অকলে অকলে মই কেনেকৈ কাম কৰিম? মাৰটো কঁকালৰ বিষ, একো নহয়, আনক দিয়ক, নহলে দেউতাকে কওঁ নেকি? কি কৰা কৰিবা আৰু, মুঠতে মোক কাম এটাৰ বৰ প্ৰয়োজন হৈছে বুইছা। আগতে জানা আমাৰ গাঁৱত গুণ আইতি, নুমলী বাইদেউ চবেই আমাৰ ঘৰতহে কাম কৰে। গাখীৰ 2 লিটাৰ লাগে, আজি নালাগে কাইলৈ ৰাতিপুৱা লাগে, কিবা বোলে এনে ভকতক পায়স খুৱাব লাগে, কথাটো কৈ থৈ যাওঁ, লাগিলে এডভান্সটো দি থৈ যাওঁ। ইয়াৰ পৰা গৈয়ে মোৰ ডাঙৰ কাম এটা আছে বুইছা। গাখীৰ 2 লিটাৰ ইয়াত সন্ধা দেৰি হৈছে, ভাত আনা। আনিব ৰ, বেচেৰী অকলে কিমান কৰিব আৰু। তাকে বেচেৰীজনীৰ বৰ কষ্ট হৈছে। এটা কথা, সন্ধ্যাই কিবা এটা কথা এটা কৈছিল, মই কিন্তু পোনচাতে নোৱাৰোঁ বুলি কৈ দিছোঁ দেই। হেয়া তোৰ খালী নোৱাৰোঁ নোৱাৰোঁ নোৱাৰোঁ, কোনোবা দিনা পাৰিম বুলি কৈ পাইছ বুইছ? জীৱনত যদি সিদ্ধি আৰু সাফল্য লাভ কৰিব খুজিছ তেনেহ'লে সদায় পাৰিম বুলি কবি। আই কেন, আই মাষ্ট, বহুত এনেকুৱা কিতাপ ওলাইছে, সেইবোৰ পঢ়িবিচোন আনি পেলাই। এইটো অন্ততঃ মই নোৱাৰিম। আৰে বিয়া পতাই 2 মাহ হোৱা নাই, সন্ধ্যাই ক'লে বুলিয়ে মই নোৱাৰিম নহয়। আৰে তাই চাগে ভাল ভাবিয়ে কৈছে, কৰি দে। না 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 না, নহ'ব নহ'ব, তুমিয়ে কৰা, এইটো মই তোমাৰ ওপৰত এৰি দিছোঁ। হয় নেকি? তই নোৱাৰিলেতো মই কৰিব লাগিব। আচ্ছা কথাটো কি? ভাত ভাত ভাত, উফ ৰাম ভাগৰ লাগি গৈছে, কিমান বনাম আৰু। অন্ধা তোমাকনো ইমানবোৰ বনাবলৈ কোনে কৈছে? কিবা এটা বনোৱা হ'লে হয়। এৰা আমি অফিচলৈ যাম, যুদ্ধ কৰিব নাযাওঁ নহয়। বাইদেউ কি কি বনাইছা? ই বহুত, ভাত দাইল আৰু আলু পিটিকা। আৰু হা আৰু কিমান বনাম, তাকে হোৱাগৈ নাই, দাইল উতলিছেহে আৰু আলু কাটি থৈ আহিছো, পিটিকা কৰিবলৈ আছে। আরে বাপৰে, ইমানবিলাক আইটেম কৰিছা, গুড, ভেৰি গুড, খালি কি কৰিছা আনি দিয়া। অকলে কেনেকৈ কৰিম? অহন্দা তুমি অথনিৰ কথাটো কলা নাই দেউতাক? এইটো যে মাইকী মানুহৰ কথাটো। অ' দেউতা, মই মানে এখেতক ক'লোঁ, এখেতে চিধাই এঙাই দিলে নহয়, আপুনিয়ে কিবা এটা কৰক না, এখেত একদম কামৰ মানুহ নহয়। বৰ সোনকালে গম পালা, মানে কথাটো কোৱা আৰু মই কি কৰিব লাগিব? মানে আমি ঘৰত 2গৰাকী মানুহ যে, কাম কৰিবলৈ দিগদাৰ হৈছে, আৰু এগৰাকী মাইকী মানুহ লাগে, এখেতে চিধাই নোৱাৰোঁ বুলি ক'লে, আপুনিয়ে কিবা এটা কৰক না, দেখিছে নহয় মাৰ কঁকালৰ বিষ। আৰু এজনী মাইকী মানুহ, মই পাৰিম জানো? এই আপুনি চিধা নোৱাৰোঁ বুলি নক'ব দেই, আপুনি পাৰিবই লাগিব। এ পাৰিবাহে, হুৰা, মই মানে এবাৰ ভাবি চোৱা নেকি, কথাটো ইমান সহজ নহয়। এ নহ'লে এটা কাম কৰা বুইছা, এই হ'ব দিয়া, নালাগে। নালাগে বুলি ক'লে তুমি নহ'ব নহয়, এনেই হোৱা হ'লে এইটো কথাত মই কেতিয়াও মান্তি নকৰোঁ। এতিয়া আৰু এই কৈছে যেতিয়া কথাটো মই মানি লৈছোঁ। এই মোৰ খোৱা, মাৰে শুনিলে মোক মানুহ কৰি নথব। অ' দেউতা, মাক মই মেনেজ কৰিম নহয়, ঘৰখনৰ অৱস্থাটো চাইহে কৈছোঁ, মায়ে মানিবতো, মই মনাম নহয়, আপুনি খালি আনিম বুলি কৈ দিয়ক। ভাবিবলৈ দিয়া, বৰ ডাঙৰ সিদ্ধান্ত নহয়, তাতকৈ ডাঙৰ কথা কোনোবা এগৰাকী পাবওতো লাগিব। কোনোবা এগৰাকী পাবওতো লাগিব। আৰে দেউতা মই দায়িত্ব লৈছোঁ নহয়, আপুনি খালি ইয়েছ বুলি কৈ দিয়ক। বৰ ধৰ্ম সংকটত পেলাই দিলা, কোন আহিলে এই ধৰ্ম সংকটত ধৰ্মবীৰ? ৰ'ব দেই মই চাই আহিছোঁ, আপোনালোকে খাওক। অ ৰাসুদা ভাত কেনেকৈ খাম? অ এই ৰ'বচোন মই পিটিককে চাই আহোঁ, তেতিয়ালৈকে দাইলকণো হ'ব, ৰ'ব। কোনেনো ইমানকে বেল বুজাই থাকে? অহ কাক বিচাৰিছিলে? কাক মানে, তোমাক মই আগতে দেখা নাই নেকি? হেৰি মোক দেখা নেদেখা বাদ দিয়ক, কি কাম আছে সোনকালে কওক, একদম সময় নাই কিন্তু, ভাত বাঢ়ি থৈ আহিছো, দাইল ভাজি একো দিয়াই হোৱা নাই। অহ মই তেনেহলে কোনোবা হোটেলত সোমালোহি নেকি? হে তেৰিকা, হোটেল নহয় অ, ভাত বাঢ়ি থৈ আহিছো, এখেতসকলৰ কাৰণে, মাৰ কঁকালৰ বিষ, কাম কৰিবই নোৱাৰে।
সেইদিনাখন কেনেকৈ জানো পিটিককে মজিয়াত পৰিলে, কঁকালটো তেতিয়াৰ পৰা লৰাবই পৰা নাই। গোটেই পাকঘৰৰ দায়িত্ব মোৰ ওপৰত পৰিছে, ৰাতিপুৱাৰ পৰা দৌৰাদৌৰি। অঁ দেখিছেনে বাৰু, মই আপোনালোকৰ লেকচাৰ মাৰিবলৈহে ল'লোঁ, সেইটো কাৰণে মই চবৰ পৰা গালি খাওঁ জানেনে। হেৰি নহয়, কি লাগে কওকচোন। ৰবা, পাহৰিয়ে গ'লো নহয়, কি কৈছিলে? প্ৰথমতে কুকুৰ, নহয় নহয় নহয়, ছাগলী, নহয় গৰু। গৰু? কি গৰু? গৰু মানে গৰুৰ গাখীৰ 2 লিটাৰ লাগে, পিয়'ৰ, একদম পানী মিহলোৱা হ'ব নালাগে, মানে নিয়ম এটাৰ কাৰণে লাগে। গৰু গাখীৰ? গৰু গাখীৰ দিব নোৱাৰিম নহয়। কিয় নোৱাৰিবা হে, ইমান ফুটো দিনে মাৰিবাচোন, মই তোমালোকৰ পাৰ্মানেণ্ট কাষ্টমাৰ। অ হেৰি, গৰু দেখোন আমাৰ এজনীও নাই, গৰু গাখীৰ ক'ৰ পৰা দিম? কিন্তু দেউতাহঁতে কি কৰে ক'ব নোৱাৰি নহয়। অৱশ্যে গাখীৰ দিবলৈ গৰু নালাগে নহয়, দেখিবা দোকানত লিখা থাকিব ভোগালী গাখীৰৰ মহল। কিন্তু মনোজ বোলা তোৰনো কেইজনী গৰু আছে, যেনে তেনে পনীয়া হলেও দৈকন দি আছে আৰু মানুহক। মই এডভান্সটো দি থৈ যাম। এই ৰব ৰব, মই এডভান্স ল'ব নোৱাৰোঁ দেই, মানে এই পইচা পাতি ঝামেলাবোৰত মই নাই। ৰব নহ'লে মই দেউতাকে সুধি আহোঁ, 2 লিটাৰ গাখীৰ ন, পিয়'ৰ। ৰব দেই, এটা কামতে যদি ইমান দেৰি হয় কেনেকৈ হ'ব বাৰু, মানুহবোৰে কথা পাতিবলৈ হ'লে নেৰে আৰু, ইফালে ডাঙৰ কামটো আছেই, এই লোকেল নেকি সেই বস্তুটো বিচাৰিবলৈ আছে। অ আপোনালোকে ভাত খালে? সুধা ভাত কিয়, তুমি দেখা নাই, তাৰমানে আমাৰ দেৰি হ'ব যে, তুমিও বাহিৰত ইমান দেৰি কথা পাতি আছা, পাকঘৰৰ পৰা নিজে আনি খাই ল'লো। চাওকচোন ইমান কষ্ট কিয় কৰিব লাগে, আৰু এজনী মাইকী মানুহ হোৱা হ'লে ইমান কষ্ট কৰিব লগা নহয় নহয়। আৰু ময়ো বাহিৰত কথা পাতিব পাৰিলোহেঁতেন। কোন আহিছিলে? অ সন্ধ্যা, তুমি যে ইমান দেৰি বাহিৰত কথা পাতিলা, কোন আহিছিল, কাৰ লগত ইমান দেৰি কথা পাতিলা, মতা মানুহ নে মাইকী মানুহ? মতা মাইকী কিয় লাগিছে, কোন আহিছে সেইটো কোৱা। জানো, চিনি নাপাওঁ নহয়, কিবা বিচাৰি আহিছে। হেৰা, ভিক্ষাৰী যদি কথা পাতি থাকিব নালাগে, সিহঁতে তোমাক তাৰ দুখৰ কাহিনী কৈ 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 ইম'চনেল ব্লেকমেইল কৰি পেলাব, শেষত যদি ভালদৰে চোৱা সিহঁতৰ আমাতকৈও ইনকাম বেছি, যেতিয়া মানে যেতিয়া সিহঁত মৰিব সিহঁতৰ বিচনাৰ তলত এই হাজাৰ হাজাৰ টকা ওলাব। এই ভিক্ষাৰী নহয় নহয়, ভাল মানুহ, আপোনাৰ নিচিনা বুঢ়া মানুহ। বুঢ়া? মোৰ নিচিনা বুঢ়া? বেছি হলেও কম নহয়, কিবা গাখীৰ বিচাৰি আহিছে বোলে। গাখীৰ বিচাৰি আহিছে? অ দেউতা, গাখীৰৰ বিজনেছ ষ্টাৰ্ট কৰিলা, মোকচোন গম পাবলৈ নিদিলা। হেই ৰহ, মই ক'ৰ পৰা গাখীৰ পাম, তো কোনে কৈছে মই গাখীৰৰ ব্যৱসায় কৰোঁ বুলি? আৰু গাখীৰৰ ব্যৱসায় কৰিবলৈ গাই গৰু বা ম'হোটো থাকিব লাগিব। অঁ মই তাকেই কৈছোঁ, মানুহজনে মনা নাই নহয়, আগতেও নিছে বোলে। আগতেও নিছে? অঁ। ক'ৰ পৰা নিছে? গাখীৰ ওলোৱা প্ৰাণীটো আমাৰ ঘৰত নাই, কুকুৰ মেকুৰীও নাই। নাই নাই নাই, মানুহজনে এনেই ক'ব নেকি? চোৱা দেউতা, তুমি যদি গাখীৰৰ ব্যৱসায় কৰিছা কৰা, তাত মোক 1 টকাও পইচাৰ ভাগ নালাগে, লাগিলে মই তোমাক কাষ্টমাৰ গোটাইহে দিম। কিন্তু এটা সৰু ৰিকুৱেষ্ট, মানে তুমি বিক্ৰী কৰা গাখীৰৰ পৰা অকণমান চানকাঢ়ি হ'লেও এইজনীক খাবলৈ দিবাচোন, চোৱাচোন তাই কিমান ক্ষীণাই গৈছে। হে ভগৱান, কোন সেই নৰাধম ধেমালি কৰিবলৈ আহিছে, কোনোবাই মূৰ গৰম কৰিবলৈ আহিছে নে পাগলা? নহয় অ দেউতা, মানুহজন ভাল মানুহ, ভদ্ৰ হয় বহুত, আৰু বয়সো হৈছে নহয়। দেউতা, তোমালোকে কিয় আমাক এনেকৈ পৰ কৰিবলৈ লৈছা, কথাবোৰ আমাৰ পৰা এনেকৈ লুকাৰ চুৰকৈ নকৰিলেওতো হয় ন? কোন এইটো? হা, গাখীৰ বিচাৰে, আচলতে মাইকী মানুহ পাই তাৰ চেনি খাবলৈ মন গৈছে, আবুল তাবুল বকিছে, তাৰ মই নাম নাজানো। ইঅ, দেউতাৰ খঙেই উঠিলে, তাৰমানে সঁচাকেই আমাৰ ঘৰত গাখীৰ নাই। জানো, গম নাপাওঁ, ৰবা চাওঁ আঁতৰি দিয়া, মোৰ দেৰি হৈছে, হাতখন ধুই আহোঁ। আপুনি কি মানুহ হে, মাইকী মানুহ পাই আপুনি গাখীৰ বিচাৰিছে? আহা, তাৰমানে আমি কলেজত পঢ়া দিনত কিছুমান মানুহক গুণমালা বুক ষ্টলত গুলটি পাই বুলি পঠিয়াই দিয়াৰ দৰে আপোনাক ইয়ালৈ কোনোবাই গাখীৰ পাই বুলি পঠিয়াই দিছে, আৰু আপুনি নিৰ্লজ্জভাৱে ইয়ালৈ গাখীৰ বিচাৰি আহিছে। এই ৰবচোন, আপুনি ইমান খং কৰিছে কিয়? গাখীৰ নাই যদি নাই বুলি কৈ দিয়ক। কি নাই, নাই যদি নাই বুলি কৈ দিয়ক? হেৰি, গাখীৰ বিক্ৰী নকৰোঁ যেতিয়া, গাখীৰ ক'ৰ পৰা দিম? কি, গাখীৰ বিক্ৰী নকৰে? মোৰ ভুল হৈ গ'ল নেকি? হেৰি নহয়, মোক আচলতে লোকেল মুৰ্গীৰ কণী কেইটামানহে লাগে, ভুলতে গাখীৰ বিচাৰিলোঁ, বেয়া নাপাব দেই। কণী মানে লোকেল কণী? হে ভগৱান, অৰে
মোৰ ঘৰত মুৰ্গীও নাই আৰু যিকেইটা প্ৰাণী আছে সিহঁতে কণীও পাৰিব নোৱাৰে। মোৰ ইমান ভুল হ'ব নোৱাৰে। গাখীৰৰ কথা কৈছিল, লোকেল মুৰ্গীৰ কণীৰ কথা কৈছিল, এতিয়া গাখীৰো নাই কণীও নাই। হেৰি, আপোনাৰ কিবা ভুল হৈছে নেকি? আপোনাৰ মাইকী মানুহগৰাকীক সুধকচোন। মোৰ মানুহগৰাকীক সুধিব লাগে? তাৰমানে আপুনি ক'ব খুজিছে মোৰ মাইকী মানুহগৰাকীয়ে কণী পাৰে? হেৰি, তেনেকৈ কিয় কৈছে? মই বৰ ভদ্ৰ মানুহ, ইমান অশ্লীল কথা ক'ব নোৱাৰোঁ। সাধাৰণতে মানে মাইকী মানুহৰে নিজৰ খৰচ উলিয়াবলৈ কণীবোৰ লুকুৱাই থৈ দিয়ে, মই সেইটোহে কৈছিলোঁ। ধন্যবাদ আপোনাৰ পৰিচয়টো দিয়াৰ কাৰণে। ময়ো বৰ বিনয়কত বিনন্দন, এইটো বিনন্দ নহয় বিনম্ৰ, বিনম্ৰতাৰে আপোনাক মই কৈছোঁ, মোৰ ইয়াতে গাখীৰ আৰু কণী নাপায়। হেৰি, এক মিনিট, মই বাৰু ফোন কৰি মানুহজনীক সুধি লওঁ মোৰ আচলতে ভুলটো ক'ত হৈছে। বুজিছে, এওঁ আজি মোক তিনিটা কাম কৰিবলৈ কৈছিল। হেল্ল', হেৰা শুনিছা? মই হেৰিয়ে কৈছোঁ। অঁ, হেৰি মানে তুমি মোক কণী আৰু গাখীৰ নিবলৈ কোৱা নাছিলা জানো? নহয় মানে মই য'ত বিচাৰিছোঁ নাই বুলি কৈছে, তুমি আৰু মই নিয়ে নাথাকোঁ জানো? কাৰ ঘৰত মানে? হেৰি, মই বাৰু কাৰ ঘৰত সোমালোঁ? আপোনাৰ নামটো? তেখেতক কওক হেমন্ত কাকতি। অঁ, হেৰা, হেমন্ত কাকতি কি? হেমন্ত কাকতি ঘৰত তুমি কি বিচাৰিবলৈ কৈছিলা? নহয়, মই কণী আৰু গাখীৰ বিচাৰিছিলোঁ। হ'ব হ'ব হ'ব, এইবাৰ মই ভুল নকৰোঁ। বেয়া নাপাব, মই কথাবোৰ বৰ পাহৰোঁ। আচলতে মই আপোনাৰ ঘৰলৈ ভাড়াঘৰ বিচাৰি আহিছিলোঁ, কণী আৰু গাখীৰ বেলেগ এঘৰত। এইবাৰতো মই ভুল কৰা নাই। এইবাৰ আপোনাৰ ভুল হোৱা নাই, আপুনি একেবাৰে সঠিক জেগাত ধৰিছে। আচ্ছা কওকচোন, আপোনাক কেনেকুৱা ভাড়াঘৰ লাগিব আৰু কোন থাকিব? কেনেকুৱা মানে ভাড়াঘৰ আৰু কেনেকুৱা হ'ব লাগে এওঁ মোক কৈছিল, পাহৰিয়ে থাকিলোঁ নহয়। এটা কাম কৰিব, আপুনি আপোনাৰ শ্ৰীমতীক ইয়ালৈ লৈ আহিব, শ্ৰীমতীয়ে মোৰ ভাড়াঘৰ চাব, মই আপোনাৰ শ্ৰীমতীক চাম, মানে কি আৰু কথা বাৰ্তা পাতিম, তেতিয়া কোনো সমস্যাই নাথাকিব। এৰা, এই ভুল কৰাৰ বেমাৰতে মাৰিব, কি কৰিব, মগজটোৱে কাম কৰিলেহে। বুজিছে, ল'ৰাটোৱে মনে মনে আমি থকা ঘৰটো বিক্ৰী কৰি দিলে, কি কৰিব, ভুল কৰা মানুহ, ময়ো চহী কৰি দিলোঁ, আজি দুবছৰে সেই লৈ হুলস্থুল, ঘৰ বিক্ৰী কৰি ল'ৰাই ফ্লেট ল'লে, অৱশেষত ঘৰটোও এৰিব লগা হৈছে, কি কৰিব, বেয়া নাপাব দত্ত। কাকতি, হেমন্ত কাকতি, একো নাই দিয়ক, কি কৰিব, আহিব আপুনি শ্ৰীমতীক লৈ, চাব যদি পচন্দ হৈ থাকিব। হ'ব দিয়ক, এতিয়া আহিছোঁ, এতিয়া ভাড়াঘৰ, কণী আৰু গাখীৰ, কণী আৰু গাখীৰ প্ৰথমতে, ভাড়াঘৰ তাৰপিছত। কণী আৰু গাখীৰ ক'ত পায় বুলি কৈছিল? ফোন এটা কৰি আৰু সুধি ল'ব লাগিব। হেল্ল' এৰা, মানুহবিলাকৰ যে দুখবোৰ, কোনেও আচলতে ভাড়াঘৰলৈ ইচ্ছাকৃতভাৱে নাহে, বাধ্যত পৰিহে ভাড়াঘৰলৈ আহে। এৰা, মোৰো ভাড়াঘৰলৈ দেৰিয়ে হ'ল, আই কিবা বোলেনে অফিচলৈ দেৰিয়ে হ'ল। মা, গা ধুলে? অঁ ধুলো, বুইছা? অই দেউতাহঁতক খুৱাই পঠিয়ালানে? অঁ, মোৰ কাম মই কৰিলোঁ, এতিয়া গ'ল নে নাই মই ক'ব নোৱাৰিম নহয়। বস্তুবোৰ ভালকে সামৰি থৈছা, মানে পাকঘৰৰ বস্তুবোৰ? অঁ থৈছোঁ। এই গেছটো অফ কৰিলা? আৰু পানী টেপটো? পানী টেপ, অঁ। আৰু ঢাকনিখন মাৰি থৈছা নাই ভাতৰ? নহ'লে আকৌ পঁইতাচোৰা সোমাব। মাৰিছোঁ মাৰিছোঁ। অঁ ঠিক আছে। অঁ হেৰি কৰা, হে এটা কাম কৰা, তুমি ধুনীয়াকৈ চাহ একাপ বনোৱাকৈ যোৱা, প্ৰথমতে চাহ একাপ খাই লওঁ, তাৰপিছত কি খাম খাম আৰু। অ' মা, মই আকৌ পাকঘৰলৈ যাব লাগিব নেকি? কি কৰিবা আৰু, আমাৰ মাইকী মানুহবিলাকৰ স্থায়ী ঠিকনা পাকঘৰটো আৰু, বুজিছা, উপায় নাই। মই কিন্তু এনেকৈ সদায় সদায় কাম কৰি থাকিব নোৱাৰোঁ দেই, মানুহ এজনী অনাৰ কথা কৈছিলোঁ। মানুহ মানুহ এজনী? মই অকলে অকলে কাম কৰিব নোৱাৰোঁ দেই, সেইকাৰণেতো মই মানুহ এজনী লাগে বুলি কৈছোঁ, ইমান কষ্ট হৈছে মোৰ ৰাতিপুৱাই ৰাতিপুৱাই। হেৰা, আজি তোমাৰ একেদিনাই আমনি লাগিলে হা, মই গোটেই জীৱনটো অকলে অকলে এনেকেই পাৰ কৰিলোঁ। অ' মা, মই গোটেই জীৱনটো পাৰ নকৰোঁ বুলি ভাবিয়েইতো মই মানুহ এজনীৰ কথা কৈছোঁ। সেইটো হয়, কিন্তু শুনা, মানুহজনী লাগ বুলিলেই নহ'ব নহয়, মানুহজনীৰ খৰচ আছে,
ঘটে কেইটাই সেইটোৰ ওপৰতহে নিৰ্ভৰ কৰিব। আৰু তুমি মই ক'লে নহ'ব নহয়, পইচা দিব এওঁলোকেহে। অঁ সেইটো হয়, মই এখেতক কৈছোঁ নহয়, এখেতে আকৌ আৰু এজনীৰ দায়িত্ব ল'ব নোৱাৰো বুলি কৈছে, দেউতাক ক'বলৈ কৈছে। দেউতাক কোৱাগৈ যোৱা, মোৰ একো আপত্তি নাই। মানে কি আৰু, মানুহজনী ভাল হ'ব লাগে আৰু। ইয়ে তেতিয়াহ'লে চিন্তা নাই, মই মানে মানুহ এজনী ঠিক কৰি থৈ দিছোঁ, দেউতাই যদি ইয়েছ বুলি কয় হৈ যাব। উমা মই আহিছোঁ দেই। অঁ উমা, জীয়ৰী বোৱাৰী একো নাই নহয়? নাই নাই, তেনেকুৱা কথা নাই, মানে ভাল হ'ব লাগে আৰু, আৰু মানুহবিলাকক সন্তুষ্ট কৰিব পাৰিব লাগে। অঁ ঠিক আছে। আজি যে সপোনটো কেলে দেখিলোঁ জানো পাই, মনটো কিবা ভাল লাগি থকা নাই অ'। কাকতিদা ছুটি শেষ কৰিলে? আৰা কৰিলোঁ বুইছা, বছৰেকত যিকেইটা ছুটি আছিল শেষ কৰিলোঁ। ছুটিকেইটাতো ৰাখি একো লাভ নাই, বোলে মানুহজনে বছৰেকত এটাও ছুটি নল'লে তেওঁক এটা এৱাৰ্ড দিওঁ, তেনেকুৱা একো কথা নাই না। তাকেই, বাকী অফিচাৰবিলাকেতো ইটো সিটো বুলি ফৰেইন ট্ৰিপ মাৰিয়েই থাকে। হা একদম ঠিক কথা কৈছা। অৰা বহুত অফিচাৰে মাছে কেনেকৈ কণী পাৰে তাকে জানিবলৈ ছুইজাৰলেণ্ড থাইলেণ্ডলৈ যায়, কিছুমানে আকৌ উদ্যোগী বিচাৰি শ্ৰীলংকা বাংলাদেশ এইবিলাকলৈ যায়। তাকেইহে, তাতকৈ যদি আমাৰ আধা মৰা উদ্যোগবোৰ জীয়াই তুলিলেহেঁতেন। অৰা গৌতম, সেইবোৰ কথা তুমি মই পাতি মাথা খাৰাপ কৰাৰ বাহিৰে বেলেগ ৰাস্তা আৰু একো নাই। ঠিকেই কৈছে, পিছে বোৱাৰী কেনেকুৱা? আছে দিয়া বুইছা। অ বোৱাৰী আজি সাংঘাতিক টেনচন এটা দি দিলে নহয়, তাই এতিয়া নকওঁ দিয়া, যদি হ'বলৈ হয় তুমিয়ে মোক পৰামৰ্শ দিব লাগিব। দিম দিম, কিয় নিদিম, আপোনাকো কথা এটা ক'ব লগা আছে। হৰা মোৰো বহুত কথা সুধিব লগা আছে। মানে পি ডি ছাৰে আপোনাক এইকেইদিন বৰকৈ বিচাৰি আছেহে। মোক বিচাৰিছে কিয়া? খুব সম্ভৱ সেই ফাইলটোৰ কাৰণে যিটো আপুনি ব্লক কৰি ৰাখিছে। আৰে ভাই, পি ডিক সেই ফাইলটোত সোমাবলৈ কিয়ে পাইছে? সকলো যদি ক্লিয়াৰ থাকিলেহেঁতেন তেতিয়াহ'লে মই ফাইলটো ব্লক কৰি নথলোহেঁতেন নহয়। আৰা গৌতম, 30% কাম হোৱা নাই, মই কেনেকৈ হৈছে বুলি চহী কৰি দিওঁ হে? তাকেই চাগে পি ডি ছাৰক ধৰিছেগৈ, তেওঁতো কণা মুচুৰিৰ দৰে চুপ লৈ থাকে, ভাল পাৰ্চেণ্টেজ এটা উলিয়াই ল'ব পাৰিব। মোকো 50% অফাৰ কৰিছিল। অঁ সেইটো কাৰণে চাগে আকৌ বঢ়াব খুজিছে। কি থাৰ্ড ক্লাছ কথা কোৱা হে? ওৰা ইমান দিনে ঘোচৰ পইচা নোলোৱাকৈ চাকৰি কৰিলোঁ, এতিয়ানো ৰিটায়াৰ কৰিবলৈ কেইবছৰ আছে, এতিয়া আৰু হাতখন চোৱা নকৰোঁ বুজা। এ আপোনাৰনো প্ৰয়োজন কি, মোনে চাকৰি পালে, আপোনাৰ চাকৰি, বিয়া বাৰু ঘৰ দুৱাৰ ল'ৰা ছোৱালীৰ জামেলা একো নাইয়েই, এইফালে ভাড়াঘৰৰ পইচাটো আহিয়েই থাকে। ভাড়াঘৰৰ যিকেইটাহে পইচা আহে, এনে টেনচন বুজা নাই। বাৰু এইবিলাক বাদ দিয়া, ওৰা আমি কেণ্টিনলৈ যাওঁ, তাতে বহি ধুনীয়াকৈ কথা পাতিম। জ্বলা জ্বলক, জিলাপিৰ লগত কথা চবে ভাল লাগিব। জ্বলা যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। কাহি বাতি ভাতৰ চৰু পানী তুতি যায়। যে কৰো।